কবিতাৰ শিৰোনামা জীৱন বাটৰ মই এক পথিক। কথা কৃষ্ণ ৰয়, আবৃত্তি কৃষ্ণ ৰয়। জীৱন বাটৰ মই এক পথিক, এক ভাগৰুৱা পথিক। জীৱন বাটৰ শব্দৰ কোলাহলৰ মাজত মই যেন আবদ্ধ, আজি মোৰ শ্বাস ৰুদ্ধ। তথাপি দুচকুত আছে মোৰ অযুত স্বপ্ন, কেতিয়াবা সফল হৈছোঁ আৰু কেতিয়াবা বিফল হৈছোঁ। তথাপিও স্বপ্ন দেখি আছোঁ, কাৰণ জীৱন বাটৰ মই এক পথিক, এক ভাগৰুৱা পথিক। এদিন আহিব সময়, এক নতুন সময়, এক ভাল লগা সময়, যেতিয়া সপোনৰ সাতোৰঙী ৰামধেনুৱে বাস্তৱ জীৱনত পোহৰ বিলাব আৰু সপোনবোৰ জীপাল হৈ উঠিব কিছুমান নতুন ৰঙৰ আশাৰে, আৰু তেনেকৈ জীৱন এটা চলি থাকিব, কাৰণ জীৱন বাটৰ মই এক পথিক, এক ভাগৰুৱা পথিক।